ধৰা যে গৰু বিহু আৰু সকলোৱে পৰম্পৰা ৰক্ষা কৰি পুৱাৰ ভাগতে ওলাই আহিছে নিজৰ আত্মীয় স্বজনৰ সৈতে তথা পৰিয়ালৰ লোকৰ সৈতে নদীৰ পাৰলৈ নদীৰ ঘাটত তেওঁলোকে ওলাই আহিছে সমান্তৰালভাৱে আমি দেখুৱাম এই মুহূৰ্তত পৰম্পৰা ৰক্ষা কৰি ঐতিহাসিক লতাশিল খেলপথাৰত আয়োজন কৰা হৈছে গুৱাহাটী বিহু সন্মিলনী 88 সংখ্যক এবাৰ ৰঙালী উৎসৱ লতাশিলত পালন কৰা হৈছে অতি উলহ মালহেৰে উত্তৰ পূবৰ প্ৰতিখন ৰাজ্যৰ সাংস্কৃতিক দলে অংশগ্ৰহণ কৰিছে বিহুত আজি প্ৰথম দিনা বিহুতলীত উপস্থিত হৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ঢোলৰ গুমগুমনি পেপাৰ মাতত মুখৰিত হৈ পৰিছে লতাশিল খেলপথাৰ লতাশিলত বিহু সন্মিলনীত অংশগ্ৰহণ কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়েও আৰু এই দৃশ্য আমি দেখুৱাইছোঁ এতিয়া মুকলি অনুষ্ঠানত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সমান্তৰালভাৱে কোৰাছৰ আয়োজন কৰা হৈছে সমবেত সংগীতীয়া আৰু পুৱাৰ ভাগত এনেদৰে শোভাযাত্ৰাৰে সেই বিহুৰ আৰম্ভণি কৰা হয় লতাশিলৰ বাকৰিত এয়া ঐতিহ্যমণ্ডিত লতাশিল খেলপথাৰত য'ত কৃষ্টি সংস্কৃতিৰ সমাহাৰ দেখিবলৈ পোৱা গ'ল প্ৰতিটো জনগোষ্ঠীয় লোকেই এনেদৰে নিজৰ পৰম্পৰাগত সাজপাৰ পৰিধান কৰি এক শোভাযাত্ৰাটো আজি পুৱাৰ ভাগত অংশগ্ৰহণ কৰিছে লতাশিলত বহুকেইটা বিহু দলে অংশগ্ৰহণ কৰিছে কিছু সময় পিছতে মুকলি বিহু তাত আয়োজন কৰা হ'ব ঐতিহাসিক লতাশিলৰ এই ঐতিহ্য আৰু ইতিমধ্যে পুৱাৰ ভাগত দেখুৱাইছিলোঁ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ তাত উপস্থিত হৈছিলগৈ সকলোকে শুভাষিষ জনাইছে বিহুৰ উদক জনাইছে তেওঁ সমান্তৰালভাৱে নিৰ্বাচনী প্ৰচাৰৰ পৰা এনেদৰে কিছু সময় আজিৰ দিনটোৰ বাবে অব্যাহতি লৈ এনেদৰে ববিতা শৰ্মা আৰু কুইনু জাও তাত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে ৰাজনৈতিক দলৰ বিভিন্ন শীৰ্ষ পৰ্যায়ৰ যিসকল নেতা তাত উপস্থিত হৈছিলগৈ আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল গৈ তাত আজি উপস্থিত হয় আৰু সকলোকে বিহুৰ শুভেচ্ছা জ্ঞাপন কৰে সকলো ভেদাভেদ পৰিহাৰ কৰি আজিৰ দিনটোত সকলোৱে ঐক্যবদ্ধ হোৱা বিশিষ্ট এইসকল লোক তেওঁলোকে তাত উপস্থিত হয় আজিৰ দিনটো লতাশিলত আজি কোনো ধৰণৰ ৰাজনৈতিক কোনো ধৰণৰ নীতি নাই কোনো ৰীতি নীতি তেওঁলোকে নাই ভেদাভেদ নাই আৰু সমান্তৰালভাৱে আমি এই দৃশ্য দেখুৱাইছোঁ আজিৰ দিনটোত এনেদৰে সন্মানীয় লোকসভা সমষ্টিৰ প্ৰাৰ্থী দুয়োগৰাকী ববিতা শৰ্মা আৰু কুনুজা সকলোৱে এনেদৰে বিহু দলৰ সৈতে নৃত্যত মগ্ন হোৱা পৰিলক্ষিত হৈছে বিহু গীত গায়ো তেওঁলোকেও এনেদৰে সকলোৰে লগতে আনন্দ উৎসাহ কৰিছে আৰু বিহু নৃত্য এয়া আমি দেখুৱাইছোঁ লতাশিলৰ বাকৰিৰ এই দৃশ্য আজি এই ৰঙালী বিহুৰ উপলক্ষে মই অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ বৈয়ামত বসবাস কৰা বৃহত্তৰ অসমীয়া জাতিটোৰ দুগৰাকী ব্যক্তিলৈ মই আন্তৰিক শুভেচ্ছাৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু আমি এই দিনটোতে আমি সংকল্প সকলোৱে ল'ম যে আমি আগন্তুক দিনত মিলাপ্ৰীতিৰে শান্তি সম্প্ৰীতি ভাতৃত্ববোধ বন্ধুত্ব জীয়াই ৰাখি আমি অসমক ভাৰতবৰ্ষৰ আটাইতকৈ শক্তিশালী ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিম আমাৰ লক্ষ্য শান্তি সম্প্ৰীতি উন্নয়ন আৰু সকলোৰে সুৰক্ষা আৰু মৰ্যাদা সেয়া আছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বিহুৰ বাণী বিহুৰ শুভেচ্ছা ৰাজনৈতিক শত্ৰুতা পৰিহাৰ কৰি আছিল লতাশিলত একেলগে নাছিলে গুৱাহাটী সমষ্টিৰ দুই প্ৰতিদ্বন্দ্বী কুইনুজাৰ ববিতা শৰ্মাই গুৱাহাটী বিহু সন্মিলনীত উপস্থিত থাকি বিজেপিৰ প্ৰাৰ্থী কুইনুজাৰ আৰু কংগ্ৰেছ প্ৰাৰ্থী ববিতা শৰ্মাই ঢোলৰ চেৱে চেৱে নাচি উপস্থিত দৰ্শকক আমোদ দিলে অসমীয়া আমাৰ জীৱৰ পৰা এই বিহুটো কাৰণে মানুহে উত্তাৱল হৈ থাকে আৰু বোধহয় ৰাঙলী বিহুত মানুহ যেনেকৈ উত্তাৱল হৈ থাকে আৰু কোনো বিহুত ইমান উত্তাৱল হৈ নাথাকে আৰু এই বিহুটোৱে অসমীয়া জাতি বা ভাষা কলা কৃষ্টি আজি চহকী কৰাত যথেষ্ট বৰঙণি জনাইছে বা অসমৰ মাজত ঐক্য সংগতি বা বৃহত্তৰ অসমীয়া জাতি গঠন কৰাত মই ভাবোঁ বিহুৰ অৱদান আটাইতকৈ বেছি সেয়েহে কিন্তু আজিও বিহুৰ মাদকতা কমা নাই যদিও বহু সমস্যাৰ মানুহে সন্মুখীন হৈছে তথাপিও অসমীয়া মানুহৰ মাজত আজি বিহুৰ মাদকতা কমা নাই বিহু বুলিলে বুঢ়াই হওক ডেকাই হওক বিহু সকলো বলিয়া হয় আজিৰ এই বিহুৰ দিনটোত আমি সংকল্প ল'ব লাগে যে আমি আমাৰ বিহুক যাতে কোনো প্ৰকাৰে ম্লান কৰিব নোৱাৰে বৰঞ্চ নতুন উৎসাহ উদ্দীপনাৰে আমি বিহু পালন কৰিম অসমীয়া ভাষা কলা
আমি রক্ষা করিম আর এই বিদেশখনৰ আমি বিৰুদ্ধে বিহুতে বলিয়া মন অসমীয়াৰ আৰু এই মুহূৰ্তত আমি লতাশিললৈ পুনৰ লৈ গৈছোঁ আপোনালোকক উচিত আছে দীক্ষিতা দীক্ষিতা আপোনাৰ কাষলৈ আহিছোঁ আৰু বিভিন্ন ধৰণৰ কাৰ্যসূচী আজি আয়োজন কৰা হৈছে গতিকে লতাশিলৰ এই মুহূৰ্তৰ খবৰ আপুনি জনাওক সকলো জাতীয় জনগোষ্ঠীয় লোকসকলে আজি তাত আৰু কেৱল অসমৰ বিহু বুলিয়ে নহয় আচলতে বিভিন্ন পৰম্পৰাগত যিসমূহ লোকনৃত্য আমাৰ সেই নৃত্যসমূহ আজি তাত প্ৰদৰ্শন কৰা হ'ব লতাশিলত ইতিমধ্যে ঐতিহ্যমণ্ডিত লতাশিল খেলপথাৰ আজি এখন মিলন ভূমিলৈ পৰিণত হোৱা বিভিন্ন জাতি জনগোষ্ঠী আৰু পুৱাৰ ভাগৰ এই দৃশ্য যদি আপুনি চাই তেতিয়া সহজে অনুমান বিভিন্ন জাতীয় জনগোষ্ঠীয় লোকসকলে এনেদৰে পৰম্পৰাগত সাজপাৰ পৰিধান কৰি আজি এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিল সমান্তৰালভাৱে আনখন স্ক্ৰীণত আমি দেখুৱাইছোঁ আপোনালোকক প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আৰু তৰুণ গগৈ প্ৰতিটো বছৰে পুৱাৰ ভাগত তাত গৈ উপস্থিত হৈ যোৱা সকলো অসমবাসীলৈ তেওঁ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰে সমান্তৰালভাৱে আজি বিভিন্ন ধৰণৰ কাৰ্যসূচীত ব্যস্ত থাকে ৰাজনৈতিক নেতাসকল কিন্তু আজিৰ দিনটো সেই নিৰ্বাচনী প্ৰচাৰ অভিযানৰ পৰা কিছু আঁতৰি আহি তেওঁলোকে আজি বিহুৰ মাদকতা এনেদৰে উপভোগ কৰা পৰিলক্ষিত হয়